অসমৰ পৰা আহিছে লৰা তেৰি আখিয়া গুলাব তেৰা পুৰা কামত লগাই দিলে আৰু কিন্তু মোৰ এটা কথা বেয়া লাগিছে জাবৰ অসমৰ পৰা আহিছে লৰা আৰু না যাম আৰু এবাৰ আহিব ৱেলকাম টু বম্বে খুলি দিম আৰু ইয়াতে মুম্বাইতে বোলে বেছি থৈ আহিব গমেই নাপায় লৰাই লৰা সাত ঘাটৰ চেঙেলি বুলি লৰা ভাল হয় এইটো লৰাতে কি খোৱাবা এতিয়া তুমি মোক কি খোৱাবা মই আহোঁতে মুম্বাই ৱাটাৰ মেলন খোৱাম বুলি ভাবিছো ফাৰ্ষ্ট লগ পোৱাৰ নিচিনা লগা নাছিল কিন্তু আহিয়ে আমি খুৱাইছো তৰমুজ ইফালে এই ঘৰটো প্ৰথম তাইও নাছিলে তেতিয়া ভাস্বত আৰু মই মিলি পেলাই এই ঘৰটোত উদঘাটন কৰা প্ৰথম চাবি তাবি খুলি মেলি আমি শ্বিফটিং কৰা যেতিয়া মই ইয়াত আহিছিলোঁ ঘৰটো পম্পী আৰু মই অৱস্থা জাবৰ আমাৰ টাইম টাইম ডাষ্টবিন সেইটো ৰুমটো তোৰ মনত নাই কিন্তু মোৰ এটা কথা বেয়া লাগিছে তুমি নিমু নানিলা মাছটো দূৰৰ কথা জেগা নাই তোমাৰ পকেটখন খালী আছে জিন্সৰ পকেট খালী আছে জিন্সৰ পকেট আছেতো জিন্সৰটো পকেট আছে ৱাৰ্ড্ৰব তুমি ইয়াতে ছেকেণ্ড হেণ্ড পাই যাবা ছেভেন থাউজেণ্ডত তুমি ৱাৰ্ড্ৰব কেলৈ ল'ব লাগে তুমি ইয়াতে 2,000-3,000-2,000 গৰেগাঁৱত তুমি ছেকেণ্ড হেণ্ড হেৰি পাই যাবা আৰু ভাল পাবা এই শ্বিফটিঙৰ প্লেন চলি আছে গাইজ মেক্সিমাম 3,000 ল'ব ভাল লাগিছে গাইজ বহুত বহুত সুখী অনুভৱ কৰিছোঁ আহি ৰাইজৰ হেঁপাহ আৰু মৰমে আপ্লুত কৰিছে আৰু এয়া কাশ্মীৰৰ পৰা অনা স্পেচিয়েলি গৰম মছলা কাশ্মীৰৰ পৰা অনা গৰম মছলা কাশ্মীৰৰ পৰা গৰম মছলা আনিছোঁ গাইজ বহুত ঘূৰোঁ আমি বহুত দিন আমি ঘূৰা কাশ্মীৰ বুলি কোৱাৰ কাৰণে অলপ ঠাণ্ডা ঠাণ্ডা লাগিছিলে ইয়াতে মানে 5টামান বস্তু মিক্স আছে ইয়াতে 5টামান বস্তু মিক্স কৰিছোঁ মই ইয়াৰে দুটাই নাম জানো লং আৰু ইলাইচি বাকীকেইটা নাজানো সেয়াই আৰু আজি আমাৰ দেখিছানে টেবুলখন কি ধুনীয়া হৈছে কল আম আপেল এটা দেখিয়ে ভাল লাগিছে কিবা এটা পাছতে একচুৱেলি নানিলে অসমৰ পৰা যোনখিনি আমি ভাবিছিলোঁ সেইকাৰণে আমি ইয়াৰ পৰা মাংসখিনি মাংস বনাব লগা হৈছে তাকেইতো মুৰ্গী লোকেল মুৰ্গী লোকেল নহয় ঐ মই বিদ্যুতৰ লগত ডান্স ৰিলটো কৰিম নে এইটো কৰি দিওঁ আৰু ভাল লাগিছে আহিছে নি ভাল দেখাতে একদম ঘৰুৱা ষ্টাইলত বনাইছে চিম্পল মই এনেকৈয়ে বনাই ভাল পাওঁ আমি এতিয়া ভাত খাব লৈছোঁ গাইজ কাৰণ ৰাতিপুৱা আমাৰ কাইলৈ শ্বুট আছে ৰাতিপুৱা ভাস্বত অহাৰ লগে লগে আমি তাক কামত ব্যস্ত কৰাই দিছোঁ তো ৰাতিপুৱা আমি 5টা বজাতে ওলাই যাম 5টা নহয় বাৰু 5:30 মানত ওলাই যাম ৰাতিপুৱা মজাকৈ শ্বুট কৰিম সেইখিনি আপোনালোকক ধুনীয়াকৈ দেখুৱাম কি হয় কি নহয় বাকী মাংস চাওক চাই পেলাই অলপমান লুক কৰক তাৰপিছত আমাৰ পেট বেয়া হৈছে পম্পীয়ে বনাইছে দেই বহুত কষ্ট হয় মজা দিছে নেকি হাই গাইজ হোৱাটছআপ কি খবৰ সকলোৰে আশা কৰিছোঁ আপোনালোক বহুত বহুত ভালে আছে ৱেলকাম বেক টু মাই ইউটিউব চেনেল
সো গাইজ আজি রাতিপুৱা রাতিপুৱা আমি সাতটা বজাতে এতিয়া সাতটা হৈছে মানে আমি ছটাতে ছটাত ওলোৱা নাই চাৰে ছটাতে ওলাইছো আগফালে চাওক ফ্লাইটখনো গুচি গৈছে এখন গুৱাহাটী ফ্লাইট হয় এখন বাই বাই অঁ গম পাইছোঁ তাতে এইমাত্ৰ পাইলটোৱে মোক মেছেজটা দিছে তুমি যাবা নেকি বলকে ৰখাই দিয়ে নেকি সেয়া আৰু বম্পি মই এয়া আমাৰ সুৰবিদাস আৰু ভাস্বত ভূঞা আমি গোটেইসোপা আজি ৰাতিপুৱা ভাস্বতে প্লেন কৰিছিলে যোৱাকালি তো আজিয়ে আমি ভাবিলোঁ ভাস্বত আহিলে যিহেতু এটা এটা সময় আমাৰ কাৰণে মূল্যৱান বৰ্তমান তো আমি ৰাতিপুৱা শুই উঠি আহিলোঁ ফটোশ্বুট কৰিবলৈ আৰু ভিডিঅ' চিডিঅ' কৰিবলৈ আমি গেছ অলমষ্ট পামগৈ আৰু বিছ মিনিট আছে আমি ধুনীয়াকৈ শিৱসেনা অফিচটো ফ্ৰণ্টত ৰখিছোঁ সেইকাৰণে হৈছে আপোনালোকক দেখাই দিওঁ মেইন আৰু শিৱসেনা পালোহি গাইছ এতিয়া পটককৈ মই কাপোৰ চাপোৰ পিন্ধো জলদি জলদি উঠো কাৰণ এতিয়া অলপ দেৰি পিছত ইয়াত ভিৰ হৈ যাব ৰেডি হওঁ আৰু ময়ো হৈ গ'লোঁ ৰেডি মই যদি মাষ্টৰণী হ'লোঁ হয় কলেজত বা প্ৰফেচাৰ হ'লোঁ হয় বা যদি স্কুলত এনেকৈ মই টিচাৰ হ'লোঁ হয় বেচিকেলি মই দেখা দিছোঁ লুকটো বেগটো ক'ত বেগটো দেখা আকৌ অঁ ভালেই লাগিল হয় এনেকৈ গ'লোঁ তাৰপিছত চব ষ্টুডেণ্টছৰ ওপৰত ক্ৰাছ ষ্টুডেণ্টৰ ওপৰত ক্ৰাছ হ'লে সিহঁতৰ পঢ়া বেয়া হ'লে গতিকে দেশখনৰ ভৱিষ্যত বেয়া হ'লে সেইকাৰণে মই টিচাৰ নহ'লোঁ ইফালে চাই দিয়া অ ভাস্বত মজানে ভাস্বতে পুৰা মুম্বাই নেক্সট দিনা পুৰা শ্বুটত কামত লাগি গ'ল আৰু পুৰা কামত লগাই দিলে আৰু তুমি আৰু ৰেষ্ট নোপোৱা দে তুমি ৰেষ্ট নোপোৱা আৰু ইহঁতৰ পৰা শকতেই গাইজ মোৰ ফটোশ্বুট শ্বুটশ্বুট মোৰ ভিডিঅ' অলমষ্ট ডান এতিয়া সুৰভি চলি আছে সেয়া ভাস্বতে কৰি আছে আমি বেছি তালৈকে যোৱা নাই কাৰণ মানে ইয়াত বহুত ভিৰ চিৰ হৈ গ'লে মানে পুলিচে এলাউ নকৰে ৰাতিপুৱা মানে এনেকৈ মানে কৰে এলাউ ষ্টিল ধৰক এনেকৈ কেমেৰা চেমেৰা দি অলপমান প্ৰফেচনেলি কেতিয়াবা কেতিয়াবা নকৰে তো ৰিস্ক লোৱা নাই আৰু অলপমান খালী হৈ আছে জেগাটো যিহেতু ভালো লাগিছে দেখাত দিয়কচোন ধুনীয়া পৰিৱেশ এটা হৈছে বৰষুণ দিছিলে এইমাত্ৰ আকৌ ঘপককৈ ৰ'দটোও দি দিলে তো ধুনীয়া আৰু তাই উঠি লওক ফটো চটো মোৰখিনি হৈ গ'ল মই পালোঁ কম্পিও ফটো উঠিলে কম্পি কি কৰি ফুৰিছে চাওক ফটো উঠিলে সেইকাৰণে তুমি এইটো লৈ আনিছিলা নেকি উৰাবলৈ ইয়াতে স্কুলত যাব আৰু লিলিমাই কৰি আছে আৰু শ্বুট টুট কৰি ফাইনেলি আমাৰ হৈ গ'ল গাইজ আৰু এতিয়া আমি ধুনীয়াকৈ ঘৰ যাম একো চেকো নাখাওঁ আমি ডাইৰেক্ট ঘৰ যাম আৰু ঘৰ গৈ মজাকৈ এতিয়া মানে এতিয়া আমি জলদি জলদি গ'লে অলপমান ঘৰ ট্ৰেফিকটো কম পাম আমাৰ ঘৰ যোৱা প্লেনটো এতিয়া অলপমান চুইচ কৰিলোঁ আৰু আমি আহিছোঁ মেৰিন ড্ৰাইভ বিকজ খুব ধুনীয়া মানে ৰ'দটোও পৰা নাই বৰষুণো দিয়া নাই খুব ধুনীয়া টাইপৰ বতৰ এটা হৈছে তো সেইকাৰণে মানে তাই কিবা এটা শ্বুট কৰি লওক স্কাইখন নহ'ব একদম বহুত ধকধকীয়া ৰ'দ পৰে ন তেতিয়া ইয়াত মানে ভিডিঅ' বনাব দিগদাৰ হয় কিন্তু এতিয়া মানে একদম কিবা শ্বুটিং এনভাইৰমেণ্ট আছে অলপ আগতে বৰষুণো দিছিলে ৰ'দটো এতিয়া আকৌ লাহেকৈ কমি গৈছে একদম খুব ধুনীয়া মাইল্ড একদম ঠাণ্ডা ঠাণ্ডা মিহি মিহি হাৱা এটা আহি আছে মানে ভাল লাগিছে পৰিৱেশটো খুব ধুনীয়া ফটো শ্বুট আহিব এতিয়া ভালেই লাগিছে দেখি বাহ গাই চাহ খোৱা ভিডিঅ' লোৱা হৈছে মানে এটা এটা বস্তু আমি স্পষ্টভাৱে ফুটাই তুলিব বিচাৰিছোঁ হ'ব আৰু তোমাৰ বহুত ভিডিঅ' ওলালে এইখিনি কেলৈ লাগে হৈ গ'ল ইয়াৰ বাচ্ছাবোৰে কি কয় চাওক মাৰিন ড্ৰাইভত বহে ধুনীয়াকৈ আড্ডা মাৰে আমি ক'ত বহোঁ আমি ক'ত বহোঁ নেহৰু পাৰ্ক আমি নেহৰু পাৰ্ক গাইজ আমাৰ নেহৰু পাৰ্ক জিন্দাবাদ আৰু লখিমপুৰ গান্ধী পাৰ্ক তুমি কি ক'ত গৈছিলা তুমি অ পম্পী চক বজাৰ গৈছিলে কোন কোন চক বজাৰত গৈছিলা চবে কমেণ্ট কৰিবা চক বজাৰ নগ'লা নেকি সৃষ্টি বা ফোন লৈ লয় ভাঙি দিলে তোমাৰ ফোন পম্পি গৈছিল চক বজাৰ
ডাৱৰীয়া মানে বৰষুণ দিলে রোদও দিছে বরফুণও দিছে সব দিছে মানে এখানে ভাল লাগছে গরমও পাইছে পটককে ঠান্ডাও পাইছে সুধা পাশে গাইজ মানে এটা প্র্যাকটিসর কারণে আইসো মোট ড্রামার প্র্যাকটিস আছে আর সবাই আর ড্রামা বাদি নাচি আছে এইবু কই কইছে সদে গোয়ালের কি তুম মুম্বাই সে পাকিস্তান সে তুম আরে মানে দিল্লি সে দিল্লি সে ইয়ে যাও ব্যাগ ফেক কে ভাগো মুম্বাই সে দিল্লি সে মানে থানে সে হুম মুম্বাই কে বাহার হুম ওকে এনিওয়ে মুম্বাই হ্যাঁ গাইস পরিবেশ এটা আমার পারফরম্যান্স তো বসা আমি উলাই যাম দুনিয়াকে এটু পরিবেশ আপনারা দেখাম পারফরম্যান্স তো দেখাবো না আমি সাকে রেকর্ড হবে ये जो भी बोल रहा है हमें समझ नहीं आ रहा है कैंडल भी स्पेस कर गाइस और चिल्ड्रन बर्थडे मनाए टू यू हैप्पी बर्थडे टू Happy birthday to you. Happy birthday to you. The cake is ready. Our cake, the eating. Our cake, our cake. Yes. Oh, are you crazy? पागल हो गया तू? कब निकालेंगे? निकल जाओ इसका से. पार भी लेंगे उस पार भी लेंगे हम लेके रहेंगे आजादी।